নমস্কার দৰ্শকসকল, আজি আমি আছো কোকৰাঝাৰত। কোকৰাঝাৰত 16 নৱেম্বৰটো লিটাৰেচি ডে হিচাপে উদযাপন কৰা হয়। তো এতিয়া বৰ্তমান আমি আছো শোভা বৰ্ম মিউজিক এণ্ড ফাইন আৰ্ট কলেজত। তো তাতে তেখেতসকলে কলামেলা সহযোগিতাত বড়ো লিটাৰেচি ডে উদযাপন কৰিছে 16 আৰু 17 নৱেম্বৰ। তাৰ বিষয়ে সবিশেষ আমি আপোনালোকক দেখাই আছো। বৰ্তমান আমি আছোঁ এইখন কলেজৰ শিক্ষাগুৰুসকলৰ লগত। তো এখেতসকলৰ পৰা জানিব বিচাৰিম এই প্ৰগ্ৰেমটো কেনেদৰে তেখেতসকলে সহযোগিতা কৰিছে, কেনেকৈ ষ্টুডেণ্টবোৰে ইয়াত কলাবৰেশ্যন কৰিছে, তো সেইটো বিষয়ে জানিব বিচাৰিম। ছাৰ, আপোনাৰ নামটো? মোৰ মুনিৰাজ ব্ৰহ্ম, লেকচাৰাৰ পেইণ্টিং বিভাগত, আমাৰ এই কলেজৰ লেকচাৰাৰ। ছাৰ, ইয়াতে দেখিছোঁ ল'ৰা ছোৱালীবোৰে বৰ ধুনীয়াকৈ বস্তুবোৰ ইয়াত পেইণ্টিংবোৰ ইনষ্টলেশ্যনবোৰ আনিছে এক্সিবিশ্যনৰ কাৰণে, ইয়াৰ বিষয়ে আপুনি কি ক'ব বিচাৰে? ইয়াত প্ৰথমতে মই আপোনাৰ মিডিয়ালৈ আমাৰ প্ৰণাম জাচিলোঁ। আমাৰ ল'ৰা ছোৱালী যেনেকুৱা এক্সিবিশ্যনত আগভাগ লৈছে, তেখেতে যিমানখিনি ল'ৰা ছোৱালী আমাৰ আগভাগ লোৱা হৈছে, তেখেতে আমাৰ ষ্টুডেণ্ট হয়। মেক্সিমাম ল'ৰা ছোৱালী বৰ্তমান কলেজ আজিৰ বন্ধৰ কাৰণে অলপ কম হৈছে, কিন্তু যিমানবোৰ ল'ৰা ছোৱালী আগভাগ ল'ব পৰা কেপাচিটি মতে তেখেতে আগভাগ লৈছে। তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী ধীমান মজুমদাৰ। মই এই অনুষ্ঠানটো মানে বহুদিন আগৰ পৰা পৰিকল্পনা চলি আছিলে, বড়ো লিটাৰেচাৰ ডে যিটো আজি যিহেতু 16 নৱেম্বৰ, আজি বড়ো লিটাৰেচাৰ ডে, গতিকে তাৰ সবিনতে মানে এই অনুষ্ঠানটো মানে পৰিকল্পনা চলি আছিলে। আমাৰ কলেজ অথৰিটি আৰু তেওঁলোকে মিলি পেলাই আমাৰ কলেজত ইমান ধুনীয়া এটা পৰিৱেশ গঢ়ি তুলিছে, ষ্টুডেণ্টসকলৰ ভৱিষ্যতৰ কাৰণে যাতে এটা স্কোপ এটা আগবঢ়াই দিছে যে এনেকৈ নেচনেল লেভেলৰ আৰ্ট এক্সিবিশ্যন আমাৰ কলেজত হ'ব পাৰে তেনেকুৱা ধৰণৰ। ইয়াতে দেখিছোঁ বহুত মানে পেইণ্টিং আছে, ইনষ্টলেশ্যন আছে, তো এইবোৰ ক'ৰ পৰা কেনেকৈ আহিলে? এইবোৰ আমাৰ মেক্সিমাম আমাৰ কলেজৰ ষ্টুডেণ্ট হয়, আমাৰ এক্সষ্টুডেণ্টৰ কাম আছে, আমাৰ ছিনিয়ৰ ছুপাৰ ছিনিয়ৰ দাদাসকলৰ কাম আছে। চ' মেক্সিমাম আমাৰ বৰ্তমান যিহেতু প্ৰেজেণ্ট ষ্টুডেণ্ট ইয়াত আছে, তেওঁলোকৰে কাম হয়। ইয়াত ৰিলিফ আছে, স্কাল্পচাৰ আছে, উডক্ৰাফ্ট আছে, মিক্স মিডিয়া আছে, এক্ৰিলিক পেইণ্টিং, অইল পেইণ্টিং, প্ৰিণ্ট মেকিং আছে, ফটোগ্ৰাফি আছে, ডিজিটেল পেইণ্টিং আছে, বিভিন্ন ধৰণৰ মিডিয়ামৰ মানে ইয়াত প্ৰভাৱ আছে এই এক্সিবিশ্যনখনত। মানে ইয়াতে গোটেই আৰ্টৰ বিভিন্ন প্ৰকাৰৰ মিডিয়াম আপুনি ইয়াত দেখিব পাৰিব। তেনেকৈ দেখি আমি আজিলৈ গমেই পোৱা নাছিলোঁ মিক্স মিডিয়া মানে কি। তো ইয়াত আমি মিক্স মিডিয়া বহুত দেখিছোঁ কিবা কিবি, তো আপোনাক আমি দেখাই যাম। এইটো এটা মিক্স মিডিয়া বুলি তেখেতে কৈছে, তো ইয়াতে মানে কেনেকৈ কি তুমি অকণ কোৱাচোন? এইটো মোৰ হেৰি, মোৰ বন্ধুৰ কাম এইটো। এইটো মানে হেৰি, এই মেইনলি প্লাইউডত মানে এক্ৰিলিক পেইণ্টিং কৰা হৈছে, আৰু লগতে মানে এইটো হোৱাইট চিমেণ্ট ইউজ কৰি পেলাই এই ইফেক্ট কিছুমান দেখিছে, ৰুদ্ৰাক্ষকেইটা, স্কালটো, হাতকেইখন, মানে এইটো মানে হেৰি অলপ 3D ফৰ্ম দিয়া হৈছে আৰু 2D ফৰ্ম দিয়া হৈছে। আমাৰ লগত এতিয়া আছে চিফ গেষ্ট বীৰেণ বসুমতাৰী ছাৰ। তো তেখেতৰ পৰা জানিব বিচাৰিম এই প্ৰগ্ৰেমটো তেখেতৰ কেনেকুৱা অনুভৱ। ছাৰ, আপোনাৰ অনুভৱ কেনেকুৱা এই প্ৰগ্ৰেমটোলৈ? সুন্দৰ অনুভৱ হৈছে, কাৰণ কিছু আগতে মই ক'লোৱেই প্ৰত্যেকজন মানুহৰে এটা সুপ্ত প্ৰতিভা থাকেই, সেই প্ৰতিভাবোৰ বিকাশ কৰিবলৈ সকলোৱে বিচাৰে, কিন্তু প্লেটফৰ্মৰ অভাৱত আমি নিজৰ প্ৰতিভাবোৰ প্ৰকাশ কৰিব নোৱাৰোঁ। মিলাপ্ৰীতিৰ মাজেদি 16 নৱেম্বৰ বৰসাহিত্যৰ বা জন্মৰ আজিৰ তাৰিখ, সেই হিচাবে আমাৰ নৰ্থ ইষ্টৰ ফালৰ পৰা কলামেলা যি আয়োজন বা প্ৰদৰ্শনী কৰিছে, নিশ্চয় লেখত ল'বলগীয়া আনন্দ,
এওঁলোকৰ দ্বাৰাই এওঁলোকৰ প্ৰদৰ্শনীৰ দ্বাৰাই নিশ্চয় আমাৰ কোকৰাঝাৰবাসী নাইবা আমাৰ উত্তৰাঞ্চলবাসীবোৰে নিশ্চয় কিছু জ্ঞান আয়ত্ব লাভ কৰিব আৰু এই প্ৰদৰ্শনীৰ দ্বাৰাই প্ৰদৰ্শনীয়ে বহুতো অৰিহণা যোগাব বুলি মই বিশ্বাস ভাবো আৰু উঠি অহা প্ৰজন্মবোৰ এই প্ৰদৰ্শনীৰ দ্বাৰাই নিশ্চয় নিজৰ নিজৰ যি আকাংক্ষা ভাৱ যি সুপ্তভাৱে লুকাই থকা এই প্লেটফৰ্মৰ মাজেদিয়ে নিজৰ নিজৰ আকাংক্ষাবোৰ পূৰণ কৰি লৈ যাবলৈ আগুৱাই যাব বুলি মোৰ বিশ্বাস। আৰু ছাৰ উঠি অহা এই ষ্টুডেণ্টবোৰক আপুনি কিবা এডভাইচ দিব বিচাৰেনে? এডভাইচ এইখিনিয়ে মই ক'ব বিচাৰোঁ, বৰ্তমান যি প্ৰজন্ম ল'ৰা ছোৱালী সকলোৰে এটা কল্পনা থাকে, এই কল্পনাবোৰ যাতে বাস্তৱত সুন্দৰকৈ ৰূপায়িত কৰে আৰু এজন সুনাগৰিক হৈ দেশক শান্তিভাৱে আগুৱাই লৈ যোৱাত যাতে সহায় কৰে তাৰ বাবে মই সকলো প্ৰজন্মলৈ মোৰ ফালৰ পৰা মই অনুৰোধ জনাইছোঁ। আমাৰ লগত এতিয়া আছে বড়ো সাহিত্য সভাৰ চেণ্ট্ৰেলৰ জেনেৰেল ছেক্ৰেটাৰী নীলকান্ত গেয়াৰী। ছাৰক সুধিম আমাৰ এই এক্সিবিশ্যনখন কেনেকুৱা লাগিলে। ছাৰ, এই ছাত্ৰ ছাত্ৰীসকলৰ এটা সৰু প্ৰচেষ্টা, এই এক্সিবিশ্যনটো আপোনাৰ কেনেকুৱা লাগিলে ছাৰ? সঁচাই মই নিজকে সৌভাগ্য বুলি ক'ব লাগিব। আজিৰ দিনটো আজি হ'ল আমাৰ বড়ো জাতিৰ কাৰণে এটা পবিত্ৰ দিন, যিটো নৱেম্বৰ যাক আমি কোৱা হয়। আৰু ইয়াৰ লগত মই আজি এই কোকৰাঝাৰ স্থিত নেকি ডক্টৰ শোভা ব্ৰহ্ম মিউজিক এণ্ড ফাইন আৰ্টছ কলেজত উপস্থিত হৈ পেলাই যিহেতু এটা প্ৰগ্ৰাম মই দেখিবলৈ পালোঁ যে নৰ্থ ইষ্ট কলা মেলা, ইয়াত আহি পেলাই ইমান সুন্দৰ এটা পৰিৱেশ আপোনালোকে সৃষ্টি কৰিলে, এই পৰিৱেশত থাকি পেলাই নিজকে মই পাহৰি গৈছোঁ। আৰু বিশেষকৈ আমাৰ এই মহাবিদ্যালয়ৰ আমাৰ যিসকল ফেকাল্টি আছে, সন্মানীয় ফেকাল্টি আছে, যিসকল বিদ্যাৰ্থীসকল আছে, যিসকল এক্সপাৰ্টসকল আছে, তেওঁলোকক লগ পাই পেলাই সঁচাই আনন্দিত যে আমাৰ যিবিলাক মানে লুপ্ত থকা যিবিলাক গুণ, সেইবিলাক গুণ যে তেনেকুৱা আৰ্টৰ যোগেদি যে ওলাই আহে সেইটো এটা প্ৰমাণ। সেইটো কাৰণে মই নিজকে সৌভাগ্য বুলি ক'ব লাগিব আৰু কামনা কৰিছোঁ যিটো নেকি কাৰ্যসূচী আপোনালোকে লৈছে ইয়াত নৰ্থ ইষ্ট কলা মেলা মানে সুকলমে পাৰ হৈ যাওক কামনা কৰিছোঁ। ছাৰ, আপুনি ভাবেনে কোকৰাঝাৰত এনেকুৱা আৰু এক্সিবিশ্যনৰ দৰকাৰ নেকি, মানে সেই এক্সিবিশ্যনৰ জৰিয়তে আমাৰ এই ল'ৰা ছোৱালীখিনি মানে আৰু বেছি এক্সপ'জাৰ পাব, আপুনি ভাবে নেকি ছাৰ? আমিতো সকলোৱে জানো এটা সময়ত কোকৰাঝাৰ আহিবলৈ ভয় কৰিছিল, আজি কোকৰাঝাৰ হ'ল চিটি অফ পিচ। তেনেকুৱা এটা পৰ্যায়ত হয় আপুনি যিটো মোক প্ৰশ্ন কৰিছে, তাতকৈ আৰু ডাঙৰ প্ৰগ্ৰাম কৰিব লাগে যাতে ল'ৰা ছোৱালীৰ লগতে ষ্টুডেণ্টৰ লগতে যাতে ৰাইজে সেইটো গম পায়। আৰু সেইটো আমাৰ অকল ৰাইজৰ মাত্ৰ নহয়, ৰাইজৰ বাহিৰতো যাওক, ৰাইজ মানে আমাৰ যিটো নেকি দেশ বৃহত্তৰ এটা আমাৰ ভাৰতবৰ্ষ, তাতো এইটো মানে এক্সপ'জাৰ কৰিবলৈ এটা সুবিধা পাওক মই সেইটো বিচাৰিম। ছাৰ, আমি দেখিছোঁ ইয়াতে ল'ৰা ছোৱালীবোৰক বহুত ভাল ভাল আৰ্ট হওক বা ইনষ্টলেশ্যন হওক কৰিছে, আপুনি ভাবে নেকি তেখেতসকলে যদি আৰু বেছি এক্সপ'জাৰ পায় ভাৰতৰ বিভিন্ন ক্ষেত্ৰত যাব পাৰিব, আপুনি বাহিৰৰ অনুষ্ঠানবোৰক কোকৰাঝাৰলৈ আমন্ত্ৰণ কৰিব বিচাৰিব নেকি এনেকুৱা মানে এটা প্ৰগ্ৰেম কৰিবৰ কাৰণে? কোকৰাঝাৰ বা বিটিআৰ এতিয়া ভাৰতবৰ্ষ বা অসমত বিৰাট বিখ্যাত অতিথি আদৰৰ ক্ষেত্ৰত, আৰু সেইটো কাৰণে কোকৰাঝাৰত এতিয়া প্ৰগ্ৰাম শেষ নহয়। জোৰণ কাপ শেষ হৈ গ'ল, বিৰাট সুকুলমে শেষ হৈ গ'ল, আৰু এতিয়া আপোনালোকে এটা সৰু কাৰ্যসূচী হৈ আছে আৰু মই বিচাৰিম যে চৰকাৰে তাতকৈ আৰু ডাঙৰ কাৰ্যসূচী কলা মেলা তেওঁলোকে সেইটো মানে আৰু বেছি আগবঢ়াই নিব। আপুনি মানে ক'ব বিচাৰে যে কোকৰাঝাৰ এতিয়া আগৰ কোকৰাঝাৰ নহয়, এতিয়া নতুন কোকৰাঝাৰ, নতুন প্ৰজন্মৰ কোকৰাঝাৰ বুলি আপুনি ক'ব বিচাৰিছে? অসমৰ সকলোৱে বিচাৰে যে কোকৰাঝাৰ আহিবৰ কাৰণে, প্ৰগ্ৰামবিলাক সকলোৰে মুখে মুখে হ'ব, যদি এই মানে ছাকচেছফুল প্ৰগ্ৰাম যদি বিচাৰে কোকৰাঝাৰত যাব লাগিব। ধন্যবাদ ছাৰ, আমি আকৌ আহিম ইয়ালৈ। মোৰ নামটো পুণ্য নাজাৰী। কাৰীটো মানে পনীৰ, অনলা বেম্বু চুট, চিকেন আৰু আমাৰ ৰেড স্লিপছ আৰু স্নেল আৰু ফিছ এণ্ড জিঞ্জাৰ চাটনি। মই এইটো হাণ্ডি
হান্দি মটন হান্দিটো ইয়াতে বনাইছো মই এই হান্দি মটন এটো তাৰপিছত বনাইছো হান্দি মটনটো বনাওতে পাঁচফোৰণ গুৱামৰি জিৰা ধনিয়া হ্যাঁ তারপরে গোলমরিচ আর গরম মশলা সব একলগে হেৰি করে ভাজি কিনে পেস্ট বনাই তারপরে ইয়াতে হান্দিটুত তেল সানি কিনে এই মেরিনেট কোচ করে রাখিছো মই দুই ঘন্টা পিঁয়াজেরে আর মিঠা তেলেরে কেঁচা মিঠা তেল সেটু দি মেরিনেট করার পিছতে মই হান্দিত তেল লগাই কিনে তারপরে এই চৌকাত মানে একে লো ফ্লেমত দি এই বনাইছো হ্যাঁ লাস্টত মানে অলপমান গরম মশলা দিছি ইয়াত আহি আর এই বুটর দালি মানে চানা দালি নাকি কয় বুটর দালি ইয়াতে হেৰি দিছোঁ প্ৰথমে বইল কৰিলোঁ তাৰপিছতে পাঁচফোৰণ তেজপাত শুকান জলকীয়া তাৰপিছত আদা দি কিনে ভাজি কিনে তাৰপিছত অলপ নাৰিকল দিছোঁ নাৰিকল মানে পেষ্ট কৰা তাৰপিছত দালিটো দি দিলোঁ দিয়াৰ পিছতে নমোৱাৰ আগতে অকণমান গৰম মছলা দি কিনে নমাইছোঁ এইটো নাফাম বুলি কয় এইটো মৈথানা এইটো অনলা ডাউ এইটো থাচু বিচং বুলি কয় ইন বড়ো লেংগুৱেজ থাচু বিচং তো এইটো কি আছিলে টমেটো আৰু গুড় আৰু এইটো আলু পিটিকা এইটো ককুন ড্ৰাই ফ্ৰাই এইটো দৈ হয় এইটো কি আছিলে নেৰচিং আৰু ডাউ মুৰ্গী চিকেন এইটো চালাড এইটো আৰু চিকেন কি মাছৰুম আজি এইটো আমাৰ নৰ্থ ইষ্ট কলামেলা আমি গুৱাহাটীৰ পৰা আহিছোঁ আৰু কোকৰাঝাৰত আমি এইটো ফাৰ্ষ্ট টাইম আমি কৰি আছোঁ এনেকুৱা এটা মানে ডাঙৰ হেৰি লেভেলত ডিষ্ট্ৰিক্ট লেভেলত আৰু এইটোক আমাক সহযোগ কৰিছে আমাৰ শোভা ব্ৰহ্ম যোনটো মিউজিক এণ্ড মিউজিক ফাইন আৰ্টছ কলেজ আছে তেওঁলোকে আমাক সহযোগ কৰিছে তেওঁলোকৰ কলাবৰেশ্যন আমি কৰিছোঁ আৰু ইয়াতে আমি তেওঁলোকৰ ষ্টুডেণ্টছ আৰু এলুমিনাই যিমানখিনি আছে তেওঁলোকৰ এটা এক্সিবিশ্যন কৰিছোঁ আপোনালোকে দেখিছে চাগে আৰু লগতে আমি মানে যিমানখিনি ল'ৰা ছোৱালী আছে তেওঁলোকৰ কাৰণে কম্পিটিশ্যনছ কৰা হৈছে আৰ্ট কম্পিটিশ্যন ষ্টৰী টেলিং আৰু কুকিং কম্পিটিশ্যনছ কৰা হৈছে তো আজি আমাৰ আৰ্ট কম্পিটিশ্যনত নিয়াৰ এবাউট 900 মান ষ্টুডেণ্ট হৈছে অলৰেড আপুনি দেখিছে গোটেই হল বিল্ডিং ফ্ল'ৰ চব ভৰ্তি হৈ গৈছে আমাৰ ভাল লাগিছে আৰু আমি ৰেছপন্সটো ভাই আপোনালোকৰ কোকৰাঝাৰবাসীক খুব ধন্যবাদ দিব খুজিছোঁ যে আপোনালোকে খুব কম সময়তে আমাক এটা ইমান ধুনীয়া সঁহাৰি দিছে তো সেইটো লৈ পেলাই আমি এই এক্সিবিশ্যন এইটো আৰম্ভ কৰিছোঁ আৰু আমি আগলৈও কিছুমান এক্সিবিশ্যনছ আনি আছোঁ আৰু আমি ইয়াতে ধন্যবাদ দিব বিচাৰিছোঁ যে আজি আমাৰ বড়ো সাহিত্য সভাৰ মানুহ যোৱাকালি আহিছে তেওঁলোক আহিছিলে তো তেওঁলোকেও আমাক খুব শুভেচ্ছা বাণী দিছে আৰু ইয়াত যিখিনি আমাৰ কৰ্মকৰ্তা আছে কলেজৰ কৰ্মকৰ্তা আছে তেওঁলোকেও খুব লাগি বাঢ়ি লাগি দিছে আৰু ষ্টুডেণ্টছখিনিও যথেষ্ট ভাল কষ্ট কৰিছে এক্সিবিশ্যন এটা ধুনীয়া কৰিছে আৰু আমি ভাবোঁ যে এনেকুৱা এটা পৰিৱেশ কোকৰাঝাৰত হোৱাটো আৰু ভাল লাগিব সেইটোৱে মোৰ কামনা বৰপেটা নলবাৰী গোটেইখিনি ডিষ্ট্ৰিক্টৰ পৰা আহিছে ধুবুৰীৰ পৰা আহিছে কোকৰাঝাৰটো মেক্সিমাম আছেই আৰু আমাৰ স্কুলখিনি ইয়াৰে কোকৰাঝাৰৰ বেছিকেলি স্কুলখিনিয়ে ভাল আমাক সহায় দিছে যিটো আজি স্কুল খোলা তথাপিও আজি 900 প্লাছ আমাৰ ষ্টুডেণ্টছ আহিছে সেইটো এটা ভাল লাগিছে মানে ছানডে হ'লেতো আৰু বেছি হ'লে চাগে সেইটো ভাল কথা